মৰ্নিং গাইজ, আমি এতিয়া গৈ আছো পল্লৱীৰ ঘৰলৈ। আজি আমি পল্লৱীৰ ঘৰত পাৰ্টি কৰিম। নৱমী আজি হয়নে? আজি নৱমী হয়নে দাদা? কালি অষ্টমী আছিলে, আজি নৱমী। কাকো চাং যাম, চলো। छोटा सा छोटी सी आशा, मस्ती भरे मन में भोली सी आशा, चांद तारों को छूने की आशा, आसमानों में उड़ने की आशा। दिल है छोटा सा छोटी सी आशा, मस्ती भरे मन की भोली सी आशा, चांद तारों को छूने की आशा, आसमानों में उड़ने की आशा। दिल है छोटा सा छोटी सी आशा। বেয়া হৈ গ'ল। এতিয়া আমি কাম কৰি আছো। महक जाऊं आज तो ऐसे फूल बगिया में, महक जैसे बादलों की मैं ओढ़ूं चुनरिया, झूम जाऊं मैं बन के बावरिया, अपनी चोटी में बांध लूं दुनिया। दिल है छोटा छोटी सी आशा, मस्ती भरे मन की भोली सी आशा, चांद तारों को छूने की आशा, आसमानों में उड़ने की आशा। दिल है छोटा सा छोटी सी आशा, मस्ती भरे मन की भोली सी आशा। পইচা দিব লাগিব, কিমান দিব লাগিব বা? स्वर्ग सी धरती खिल रही जैसे, मेरा मन भी तो खिल रहा वैसे, कोयल की तरह गाने का अरमान, मछली की तरह मचलूं ये अरमान, जवानी है लाई रंगीन सपना। दिल है छोटा सा छोटी सी आशा, मस्ती भरे मन की भोली सी आशा, चांद तारों को छूने की आशा, आसमानों में उड़ने की आशा। दिल है छोटा सा छोटी सी आशा, मस्ती भरे मन भोली सी आशा। নকৰে, টুকটুকে টিপি দিলে কিবা। তিনটা নদী তিনটা পালো। এডোখৰ উৎপাদ নকৰিবা।
আমি পালোহি আৰু তিনিটা এনেকুৱা আমি নিজৰা পাৰ হ'লোঁ দেই তিনিখন পাৰ হ'লোঁ এইটোৱে চফা বেলেগ নাই কিমান কষ্ট কৰিছে মহিলাবিলাকে নিশ্চয় বা ইমান ধুনীয়া লাগিছে পাহাৰৰ ভিউটো খোজকাঢ়ি যাব লাগিব পাৰ্কিং কৰিম না বাবা গৈ আছোঁ ভাতৃ এইফালে বাবা এজনী ছোৱালীজনী আৰু এজনী আজি পল্লৱী বেলেগ বাইক এজনী বাবা পল্লৱী কিমান ফুল হৈ গৈছে বাবা এতিয়া আমি গৈ আছোঁ ব'লা গৈ থাকা এইফালে টুকটুক পল্লৱী এইফালে চোৱা কি ধুনীয়া পৰিৱেশ এইফালে চাই দিয়া ভাদ্ৰী এইফালে চাই দিয়া বাবা ব'লা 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 পল্লৱী আৰু টুকটুক বহুত উৎপাত কৰে দুটা লগ হ'লে বাবু খুৱাই পল্লৱী টুকটুক এইটো ফটো হেৰি কৰি দিয়া এনেকৈ কৰি দিবা পানীত মই হাত বা এতিয়া অলপ পানী ঠাই নাযাবা এনেকৈ ধৰি থাকিম মাজত ৰ'বা দেই ৰ'বা তোৰ চেণ্ডে পাত গোটেই তিয়াই পেলালি অফ কৰি দিয়া টুকটুক আহা এই বেবী দুটা দৌৰি গৈছে কি ধুনীয়া আহা ব'লা ব'লা ৱাও ফৰেনৰ পৰা আহিছে ফুৰিবলৈ ইংলিছমেন পানী বৈ আছে পানীৰ শব্দ কুলু কুলুকৈ পানী বৈ আছে কিমান সুন্দৰ পাহাৰীয়া পৰিৱেশ ইয়াত কোনো প্ৰদূষণ নাই কি সুন্দৰ বিশুদ্ধ পৰিৱেশ এয়া পানী বৈ গৈ আছে শিলৰ মাজে মাজে গোটেইবোৰ শিলেই নদীখনৰ মাজত হয়নে মানুহে এইফালে দলঙেও যাব পাৰে আৰু এইফালে পানী মন গ'লে পানীও পাৰ হ'ব নালাগে আহা পিছত আহিম আহা পাপা আহিলে আহিম বা ধুনীয়া পানী শব্দ কুলু কুলুকৈ পানী বৈ গৈ আছে ৱাণ্ডাৰফুল চিনেৰী What a wonderful scenery! Wow! শান্তনু ভাল লাগিছে নে ইয়ালৈ আহি গৈ আছে পল্লৱী ভাদ্ৰী মোৰ ছোৱালীজনী ভাদ্ৰীক দি দে অকণ এখন দলং একেবাৰে ভঙা চিঙা দলং এখন পৰিবলৈ হ'লে পাথৰত পাবগৈ মানুহ বাপৰে এইখনত একোৱেই নাই মাজত ভৰি দি পাৰ হ'ব লগা হৈছে একদম অলপ ধলক বাপৰে এইখনত পাৰ হ'ব নোৱাৰি যাওঁতে আমি এনেকৈ হেৰি হৈ যাম দেই এইখন দলং অলপ প্ৰব্লেম আছে এইখনৰ পৰা পৰিবলৈ হ'লে কিন্তু অলপ গুটি পাবগৈ মানুহ বা ভয়ংকৰ ৰাস্তা এইবিলাক সহজতে মানুহ আহিব নোৱাৰে ইয়াত আমাৰ দুটা তলেদি গৈছে যোৱা আমি ওপৰ চিৰি দি গৈছোঁ এইটো বাপৰে
ব'লা নালাগে ব'লা ব'লা গৈ থাকা প্ৰায় পানী দোকান চোকান পামনে বা এতিয়ালৈকে কেইখন পাৰ হ'লোঁ এনেকুৱা সৰু সৰু নদী নিজৰা 7-8খনমান হ'ব আহি আছে আমাৰ মিষ্টাৰ আৰু মোৰ লগৰজন মিষ্টাৰ আহি আছে এই দলঙে দলঙে যাব লাগিব মাজতে এটুকুৰা নদী এটুকুৰা দলং এনেকৈ পাৰ হ'লোঁ কিমান সোঁত ইয়াত পৰিবলৈ হ'লে কিন্তু মানুহৰ অৱস্থা বেয়া হৈ যাব ইমান ডাঙৰ ডাঙৰ শিল এখন ছাইডত পাহাৰ ইমান সুন্দৰকৈ বনাই দিছে এই দলং কোনো কষ্ট নাই মানুহে ধুনীয়াকৈ দলঙে চাবগৈ পাৰিব জলপ্ৰপাতটি গৈ আছে আমাৰ ছোৱালী আৰু বাপেক ৱাও কিমান ডাঙৰ ইমান চাবলৈ ইমান কষ্ট কৰি আহিব লগা বা পানীৰ সোঁত একদম জিহে বলিছে ৱাও কিমান পানী ইয়াৰ পৰা পৰিবলৈ হ'লে মোৰ ফাটি যাব দেই অৱশেষত আমি ৱাটাৰফল পালোহি এটা শেষ চিৰি ওপৰলৈকে আছে চিৰি আমি আৰু ওপৰলৈ নাযাওঁ ইয়াতে দেখাম নালাগে ৰ'বা এইটো এনেদৰে পানী পৰি সুন্দৰ পৰিৱেশ পানী পৰি সুন্দৰ পৰিৱেশ এইখিনিতে ঠাণ্ডা পতাব ইমান ভাল লাগে এইখিনিতে ভাল লাগিছে এইখিনিৰ ভিউটো বেছি সুন্দৰ একদম পূৰা পানীত গৈ আছোঁ এতিয়া আমি এখন দলং ওপৰত আছে তথাপিও আমি পানীৰ মাজে গৈছোঁ এটা সুন্দৰ উপভোগ কৰিছোঁ পানীৰ মাজে এই লগত গৈ আছোঁ ভাদৰীৰ লগত পল্লৱী আগতীয়াকৈ গ'লগৈ বা এইখিনি পানী খাব নোৱাৰি ন বা জোকে ধৰিব খালে মাইনাজনী দৌৰিয়ে যা ভাগৰ লগা নাই তোমাৰ ভাগৰ লগা নাই মা ব'লা ব'লা এইটো আমাৰ শেষ নিজৰা পাৰ হৈছোঁ আমি এতিয়া পাহাৰৰ কাকচাঙৰ এতিয়া আমি কাকচাং এতিয়া বাই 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 দিছোঁ এতিয়া আমি যাওঁগৈ আৰু বাই দিয়া কাকচাং বাই ভালকৈ থাকিবা পাহাৰখনকো ভালকৈ থাকিবা কৈছে ছোৱালীজনীয়ে ভালকৈ থাকিবা এতিয়া আমি যাওঁ আৰু